নমস্কাৰ চেভাৰ তৰফৰ পৰা এতিয়া আপডেট আহিছে যিসকল কেণ্ডিডেটে এইবাৰ এ ডি এ ডি এক্সাম দিব গেট থ্ৰী গেট ফ'ৰ পৰীক্ষা দিব তেওঁলোকৰ কাৰণে এতিয়া আপডেট আহিছে আজি হ'ল তেৰ আগষ্ট গতিকে কি নটিছ আহিছে মই আপোনালোকক জনাম তাৰ আগতে আপোনালোকক এটা অনুৰোধ যে আপোনালোকে আমাৰ বিশ্বাসী বন্ধু চেনেলত আজি প্ৰথমবাৰ নতুন আহিছে চেনেলটো এতিয়ালৈকে ছাবসক্ৰাইব কৰা নাই ছাবছক্ৰাইব কৰি দিব বহুত ইম্পৰ্টেণ্ট আৰু দৰকাৰী ভিতৰত আমাৰ চেনেলৰ জড়িত লওঁ এটা দুটা নহয় তিনিটাকৈ নটিছ দিছে নতুনকৈ কি কি ন'টিছ দিছে সবিশেষ মই আপোনালোকে এইটোৰ ভিতৰত জনাম তাৰ কাৰণে অকণমান ধৈৰ্য দিয়াৰ সিদ্ধতে শেষলৈকে চাব লাগিব ফাৰ্ষ্ট ন'টিছখন হৈছে ইয়াতে কি দিছে দিছ ইজ ফৰ ইনফৰমেচন অফ অল কেণ্ডিডেট আণ্ডাৰ দ্য কেটেগৰী অফ পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচিবিলিটি যিসকল কেণ্ডিডেটৰ পি ডাব্লিউ ডি মানে কিবা আমাৰ ডিচিবিলিটি আছে শাৰীৰিকভাৱে সক্ষম তেওঁলোকৰ বাবে ৰিটাৰ্ণ একজামিনেশ্যন অনুষ্ঠিত কৰা হ'ব গেট থ্ৰীৰ কাৰণে ৰিটাৰ্ণ একজামিনেশ্যন টু বি ইডাক কণ্ডাক্ট বাই দ্য ষ্টেট লেভেল ৰিকমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰীৰ প'ষ্ট অল চাৰ্ছ কেণ্ডিডেট অফ পিপলিটি হু আৰ এলিজিবল টু ইউজ দ্য ফেচিলিটি অফ স্ক্ৰিপ্ট ৰাইটাৰ আপোনালোকৰ গোটেইকেইজন কেণ্ডিডেট যিসকল কেণ্ডিডেট এইবাৰ একজাম দিব গেথিৰ কাৰণে তেওঁলোক যদি কিবা ফিজিকেলি হেণ্ডিকেপ আছে গতিকে তেওঁলোকে কি ল'ব পাৰিব স্ক্ৰিপ্ট ৰিজাল্ট ল'ব পাৰিব তেওঁলোকৰ কুৱেশ্যন পঢ়ি দিয়া মানুহ এজন ল'ব পাৰিব অ'কে এতিয়া সেই ব্যক্তিজন ল'ব লাগিলে আপোনালোকে দুখন ফৰ্ম ফিল আপ কৰিব লাগিব আৰু ফৰ্ম দুখন ফিল আপ কৰি আপোনালোকে ক'ত জমা দিব লাগিব ফৰ্ম দুখন ক'ত পাব সুবিধা কৈ আছোঁ তাৰপিছত আৰু কি লিখিছে অল চাৰ্জ কেণ্ডিডেট অফ পি ডাব্লিউ বি ডি হু আৰ এলিজিবল টু ইউজ দ্য ফেচিলিটি অফ স্ক্ৰিপ্ট ৰিডাৰ এজ পাৰ প্ৰভিছন অফ ল' এণ্ড ফাৰ্দাৰ ডিছ ইয়াৰ টু ইউজ দ্য ফেচিলিটি অফ স্ক্ৰিপ্ট ৰিডাৰ আৰ ৰিকুৱেড টু চাবমিট দাৰ্টিফিকেট ৰিগাৰ্ডিং ফিজিকেল লিমিটেশ্যন এণ্ড এণ্ড একজামিশ্যন টু ৰাইট এজ পাৰ এপেণ্ডিক্স ওৱান এণ্ড এপ্লিকেশ্যনছ এলং উইথ লেটাৰ অফ দ্য আণ্ডাৰটেকিং টু ডিষ্ট্ৰিক্ট কমিশ্য়ন এজ পাৰ এপেণ্ডিক্স টু গতিকে আপোনালোকে দুখন চাৰ্টিফিকেট আপোনালোকে ফিল আপ কৰি সেইখন যাতে জমা দিব লাগিব ডিষ্ট্ৰিক্ট কমিশ্যনৰ হাতত অ'কে ফ'ৰ ইউজ অফ স্ক্ৰিপ্ট টু দ্য ডিষ্ট্ৰিক্ট কমিশ্নাৰ অফ দ্য ডিষ্ট্ৰিক্ট অফ হুইচ হি অ'ৰ চি ইজ ড'মিচিয়েল ৰেজিডেণ্ট অ'কে আপোনালোকৰ যিখিনি যিকেইখন ফৰ্ম আপুনি যদি ফিজিকেল সেনেকৈ বা আপোনালোকৰ যদি পৰীক্ষাটো দিব বিচাৰে তেনেহ'লে যদি আপোনালোকৰ স্ক্ৰিপ ৰিডাৰৰ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকে দুখন ফৰ্ম ফিল আপ কৰি আপোনালোকে ডি চি ৰিটাত আপোনালোকে জমা দিব লাগিব ইয়াতে আৰু লিখিছে দ্য প্ৰিছক্ৰাইব ফৰ্মেটছ এপেণ্ডিক্স ওৱান এণ্ড এপেণ্ডিক্স টু উইল বি এভেইলেবল ইন দ্য ৱেবচাইট অফ গভমেণ্ট অফ আছাম অ'কে আপোনালোকে এইখন ন'টিছ দিছে আপোনালোকে এইখন ন'টিছ পাব আপোনাৰ এঘাৰটা বজাত আপোনাৰ ইয়াতে এটা আপডেট তেওঁলোকে তেওঁলোকে দিছে যে এঘাৰটা বজাত আপোনালোকে সেই দুখন ফৰ্ম আপোনালোকে পাই যাব এতিয়া ফৰ্ম দুখন মই কি কি আপোনালোকক দেখুৱাই দিম আপোনালোকে ফৰ্ম দুখন ক'ত ডাউনলোড কৰিব পাৰিব আপুনি দুইটা ৱেবছাইটোত পাৰিব প্ৰথম হৈছে ডাব্লিউ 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 ডট আছাম ডট জি অ' ভি ডট ইন আৰু আন দৱেবছাইটো হৈছে ডাব্লিউ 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 ডট ছেভা অনলাইন ডট অ' আৰ জি ফৰ্ম গতিকে এই দুটা ৱেবছাইটত আপোনালোকে ফৰ্মটোখন ডাউনলোড কৰিব পাৰিব ছ' আপোনালোকে কেনেকৈ ডাউনলোড কৰিব ফৰ্মখন মই দেখুৱাই দি আছোঁ তাৰ আগতে আপোনালোকে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব অ'কে ইয়াতে চাওক নতুনকৈ আপোনাৰ আজি তেৰ তাৰিখ আজি এইখন আহিছে ইয়াতে আপোনালোকে দুখন ফৰ্ম পাব এখন হৈছে এপ্লিকেশ্যন ফৰ্মেট এণ্ড লেটাৰ অফ আণ্ডাৰটেকিং ফৰ ইউজিং স্ক্ৰাইব বাই পি ডাব্লিউ বি ডি কেণ্ডিডেট গতিকে এই এপ্লিকেশ্যনখন আপোনালোকে ডাউনলোড কৰিব লাগিব আৰু নেক্সট আপোনাৰ আছে চাৰ্টিফিকেট ৰিগাৰ্ডিং ফিজিকেল লিমিটেশ্যন ইন এণ্ড এক্সামিন টু ৰাইট গতিকে এই দুখন ফৰ্ম আপোনালোকে ডাউনলোড কৰিব লাগিব ডাউনলোড কৰিব লাগিলে আপোনালোকে ইয়াতে ক্লিক ডাউনলোডত ক্লিক কৰি দিব লাগিব ক্লিক ডাউনলোডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে ফৰ্মখন ডাউনলোড হ'ব তাৰপিছত আপোনালোকে ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত আপোনালোকে কি কৰিব ফৰ্মখন আপোনালোকে অ'পেন কৰিব পাৰিব অ'পেন কৰি মই দেখুৱাই দি আছোঁ ফৰ্মখন কি আছে চ' মই ফৰ্মখন দেখুৱাই দি আছোঁ আপোনালোকে চাই লওক ফৰ্মখনত কি আছে এইখন হৈছে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মেট অ'কে ইয়াতে আপোনালোকে ফিল আপ কৰিবলৈও কেনেকৈ ফিল আপ কৰিব মই কৈ দিছোঁ টু ডিষ্ট্ৰিক্ট কমিশ্যনাৰ আপোনাৰ যিখন ডিষ্ট্ৰিক্ট সেই ডিষ্ট্ৰিক্টৰ নাম লিখিব তাৰপিছত এপ্লিকেশ্যন ফৰ প্ৰভাইডিং অফ স্ক্ৰিপ্ট অ'কে স্ক্ৰাইপৰ কাৰণে আপোনালোকে যিটো ডিছক্ৰিপ্ট ৰেডাৰৰ কাৰণে আপোনালোকে এপ্লাই কৰিছে এপ্লাই কৰিব আই এম ইয়াতে আপোনাৰ নামটো লিখিব কেণ্ডিডেট উইথ চ' গোটেইখিনি আপোনালোকে ফিল আপ কৰিব তাৰপিছত ইয়াতে দেখা আছে আপোনালোকে কি টিক চিধিব কি নিদিব সেইটো চাই ল'ব টিক উইচ ইভাৰ ইজ এপ্লিকেবল এণ্ড ক্ৰ'জ দ্য আণ্ডাৰ আই ডু ষ্টেট ডেট আই উইচ টু ইউটিলাইজ দ্য ছাৰ্ভিচ অফ স্ক্ৰিপ্ট এণ্ড ৰিকুৱেষ্ট ইউ টু প্ৰভিজন নিয়ে স্ক্ৰিপ্ট অ'কে এইটোত আপুনি চিধিব পাৰে নেক্সট আই ডু হেভ এ ষ্টেট ডেট ডেটছ আপোনাৰ নাম নেম অফ দ্য স্ক্ৰিপ্ট উইল বি প্ৰভাইডেড দ্য ছাৰ্ভিচ অফ স্ক্ৰিপ ফৰ আণ্ডাৰ চাইন ফৰ টেকিং দ্য এভাৰ ষ্টেড এক্সামিনেশ্যন গতিকে আপোনালোকে যিটো বিচাৰে সেইটো আপোনালোকে ইয়াতে টিক চিন্তি আপোনালোকে পাছপৰ্ট ফটো আপোনালোকে দিব লাগিব পাছপ'ৰ্ট চাইজ ফটো আপোনালোকৰ দিব লাগিব স্কেপৰ অ'কে চ' এইখিনি মনত ৰাখিব যিটো আপোনাৰ স্কেপ যিয়ে আপোনাক ৰিডিং কৰিব যিয়ে আপোনাক লিখিব লিখি দিব বা পঢ়ি দিব তেখেতৰ ফটো এইটো চাইডে ৰাইট চাইডে হ'ব আৰু আপোনাৰ ফটোখন লেফ্ট চাইডে হ'ব অ'কে চ' আপোনালোকে এইখন ফিল আপ কৰি আপোনালোকে ডিষ্ট্ৰিক্ট যিখন যিটো আপোনাৰ ওচৰত ডি চি অফিচ আছে আপোনাৰ ওচৰৰ ডি চিজনক দিব লাগিব উপায়ুক্তজনক অ'কে নেক্সট আহিছোঁ নেক্সট এইবাৰ চাৰ্টিফিকেটখনলৈ চাম চাৰ্টিফিকেটখন কিমান ইম্পৰ্টেণ্ট মই আপোনালোকক দেখুৱাই দিছোঁ এই চাৰ্টিফিকেটখন আপোনালোকে যদি ডাউনলোড কৰিব বিচাৰে তেনেহ'লে ইয়াতে ক্লিক সেৱাটো ডাউনলোডত ক্লিক কৰিব ঠিক একে নিচিনা ডাউনলড ক্লিক কৰিব মই ডাউনলোডত যিহেতু ক্লিক কৰিলোঁ এইখন মই অ'পেন কৰি দিম অ'পেন কৰিলে আপোনালোকে চাব এই চাৰ্টিফিকেটখন এই চাৰ্টিফিকেটখন কাৰ আপোনাৰ পি ডাব্লিউ ডি কেণ্ডিডেটৰ অ'কে পি ডাব্লিউ বি ডি কেণ্ডিডেটৰ ইয়াতে ফটোগ্ৰাফ লাগিব ইয়াতে দিয়া আছে চিল এণ্ড ছিগনেচাৰ অফ অথৰাইজ মেডিকেল অফিচাৰ টু বি এপেণ্ডেড এক্ৰছ ব'ট এণ্ড দ্য ফটোগ্ৰাফ এণ্ড দ্য ফৰ্মেট গতিকে আপোনালোকৰ যি অথৰাইজ আছে অফিচ মেডিকেল অফিচাৰ আপুনি মেডিকেলাইজ কৰিব কৰি কিনে আপোনাৰ ফিজিকেল লিমিটেশ্যনৰ এইখন চাৰ্টিফিকেটখন তেওঁলোকে ডাক্তৰে আপোনালোকক ইয়াতে শিলচৰি মাৰি দিব ইয়াতে চাওক চিগনেচাৰ চিভিল মেডিকেল অফিচাৰ চিভিল চাৰ্জেৰিয়ান মেডিকেল চুপৰিনটেণ্ডেণ্ট অফ এ গভৰ্ণমেণ্ট হেল্থ কেয়াৰ গতিকে আপোনালোকে হেল্থৰ এইখন আপোনাৰ চাৰ্টিফিকেট আপোনালোকে দিব লাগিব আৰু লগতে এপ্লিকেশ্যনখন দিব লাগিব চ' আশা কৰোঁ আপোনালোকে এই নতুন ন'টিফিকেশ্যন আপডেট দুটা পালে আৰু ইয়াতে যদি কিবা সকোজা লাগি আছে মোক কমেণ্ট কৰিব এতিয়া বহুতৰে কমেণ্ট আহিছে যে এডমিট কাৰ্ড কেতিয়া আহিব দাদা এডমিট কাৰ্ডৰ কাৰণে আমি ৰখি আছোঁ গতিকে আপোনালোকে আমাক আপডেটটো দিলে ভাল হয় চাওক যিহেতু এই দুইটা আপোনাৰ কাম চলি আছে বৰ্তমান আপোনালোকৰ এপ্লিকেশ্যনকেইখন তেওঁলোকে বিচাৰিছে এতিয়া এডমিট কাৰ্ডৰ সন্দৰ্ভত তেওঁলোকে অফিচিয়েলি কোনো এনাউন্স কৰা নাই কিন্তু অনুমান মতে এডমিট কাৰ্ড আপোনালোকৰ যিহেতু এক্সাম পোন্ধৰ তাৰিখে অনুষ্ঠিত হ'ব তাৰ এসপ্তাহ আগত একজামৰ এসপ্তাহৰ আগত আপোনালোকৰ এডমিট কাৰ্ডসমূহ মুকলি কৰি দিয়াইছে টেনশ্যন ল'ব নালাগে আপোনালোকে এডমিট কাৰ্ডসমূহ আপোনালোকৰ যিহেতু পোন্ধৰ ছেপ্টেম্বৰৰ পৰা পৰীক্ষা তেনেহ'লে আপোনালোকে সেই এডমিট কাৰ্ডসমূহ পাঁচ ছেপ্টেম্বৰ আপোনালোকে পাই যাব পাঁচ তাৰিখ মানে ছেপ্টেম্বৰত পাই যাব বিশ্বাস ৰাখক পাঁচ ছেপ্টেম্বৰত এডমিট কাৰ্ড পালে তোমালোকে কি কৰিব লাগিব তোমালোকৰ নিজৰ নিজৰ এডমিট কাৰ্ডত যিসকলে চেণ্টাৰবোৰ ক'ত পৰিছে তোমালোকে নাজানে তোমালোকে সেই চেণ্টাৰবোৰ চাবলৈ তোমালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিবা ৰোল নম্বৰ চাবা চিণ্টাৰ ক'ত পৰিছে চাবা আৰু যদিহে তোমাৰ চেণ্টাৰ দূৰত পৰিছে এটা কথা কও দেই কিছুমান বহুত কেণ্ডিডেট কি হয় চেণ্টাৰবোৰ চিনি নাপায় হা তোমালোকে আজিয়েই তোমালোকে যদি আজিয়ে এডমিট কাৰ্ডখন পোৱা আজিয়েই তোমালোকে সেই চিন্তাৰ ক'ত আছে গুগল মেপত হওক তোমাৰ ওচৰৰ পৰ্যায়ৰ কোনোবা চিনাকি আছে যদি ফোন কৰি হওক চিণ্টাৰটোৰ কথা জানি ল'বা কাৰণ পৰীক্ষাৰ সময়ত পৰীক্ষাৰ দিনা সেই কামটো তোমালোকে ফুল্লিত নকৰিবা তোমালোকৰ এনে প্ৰেছাৰ হ'ব তাতে যদি পৰীক্ষাৰ দিনাই তোমালোকে ঠাই বিচাৰিব লাগে প্ৰব্লেম হৈ যাব হয়তো তোমালোকৰ যদি দূৰত পইচা চিন্তাৰটো চিনি নোপোৱা তোমালোকে এদিন আগত যাবা চিন্তাৰটো ছাৰ্ভাইভ কৰি থৈ আহিবা যদি ওচৰত পইচা কোনো কথা নাই কিন্তু এটা কথা মন কৰিবা বেছি প্ৰেছাৰ নল'বা বিণ্ডাছ যাবা ফুল কনফিডেঞ্চত যাবা এক্সাম দিবা বাকী চাকৰি পোৱা নোপোৱাৰ কথা তোমালোকৰ হাতত নাই তোমালোকে বাছ এক্সাম দিব লাগে চাকৰি লোৱা লোৱাটো দিয়া নিদিয়াত হয়তো চৰকাৰৰ হাতত যে মই চাকৰি নাপামেই মই এক্সামটো ভয় ভয়কৈ দিম নহয় কোনেও চাকৰি পাম বুলি এক্সাম দিব নাযায় কোনেও চাকৰি নাপাম বুলি এক্সাম দিব নাযায় তোমালোকে ফুল কনফিডেঞ্চ যাবা মই চাকৰি পাবই লাগিব পাম নহয় পাবই লাগিব গতিকে সেই ফুল কনফিড কনফিডেণ্টত তোমালোকে এক্সামটো দিবা আৰু এক্সামটো দিয়াৰ আগত কেইটামান ৰুল এণ্ড ৰেগুলেশ্যন তোমালোকে মন কৰিব ৱাইম আৰটখন তোমালোকে ভালকৈ ফিল আপ কৰিবা যাতে এটা কুৱেশ্যন তোমালোকৰ ভুল নহয় সেইটো কণ মন কৰিবা আৰু যিকেইটা কুৱেশ্যন তোমালোকে নোৱাৰা সেইকেইটা কুৱেশ্যন বাদ দিবা এনেই লিখি থৈ নাহিবা নিগেটিভ মাৰ্কিং আছে চ' মনত ৰাখিবা ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ চাই ভাল পালে যদি ভাল পাইছিল লাইক কমেণ্ট চাৰ লগত আমাৰ বিশ্বাসী মই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিবা আজিলৈ মানে অন্য এটা ভিডিঅ'ত আকৌ পৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম